नमस्कार बंधु अकल मैं रिम्पी आपनालोक सकलोके स्वागतम जनाइसो मोर चेनेल रिम्पीस हेन्डवर्क लय आजिर भिडियोटुत मैं आपनालोकर बाबे खत्रिया नृत्यर जितु धुति हय हे धुतिटु काटिंग एन्ड स्टिचिंग केनेकवाके करे तार उपर मैं भिडियोटु आगबहाय दियासु आशा करू आपनालोकर ए भिडियोटु साय ভাল লাগিব ভাল লাগিলে প্লিজ লাইক কৰি দিব কমেন্ট কৰিব শেয়ার এন্ড সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাখতে থকা বেল আইকনটো প্রেস কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅবোৰৰ নোটিফিকেশনবোৰ পাই যাব আজি মই ফার্স্ট পার্টত ধুতিটো কেনেকৈ কাটিং এণ্ড ষ্টিচিং কৰা হৈছে এইটো গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দি দিম আৰু বাকী পাৰ্টকেইটা কেনেকুৱাকৈ চিলাই কৰা হয় সেইটো মই নেক্সট ভিডিঅ'ত দিম আপোনালোকে সেই ভিডিঅ'টো চাবলৈ নাপাহৰিব তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এই ধুতিটো কাটিং কৰিবৰ বাবে মই লেন্থ লৈছোঁ 30 ইঞ্চ আৰু বহলে লৈছোঁ মই 60 ইঞ্চ 30 দুই লগত পূৰণ কৰি যিমান হ'ব সেই জোখটো লৈছোঁ বহলকৈ আৰু এনেকুৱাকৈ এইখিনি মই এটা ছাইডে দুভাঁজ কৰি লৈছোঁ এইটো দুটা পাৰ্ট একেলগে কাটিং কৰা হৈ আছে এইটো দুটা পাৰ্ট আছে আৰু সেই দুটা পাৰ্টক মই এনেকুৱাকৈ ভাঁজ কৰি 4 ভাঁজ কৰি লৈছোঁ এইখিনি ভাঁজ কৰা এইখিনি জেগাটো মই লৈছোঁ 10 ইঞ্চ আৰু আপোনালোকে এইখিনি 10 ইঞ্চ লৈ ল'ব তাৰপাছত যিখিনি আমি 10 ইঞ্চ লৈছোঁ তাৰপৰা আমি তলফালেদি লৈ লৈছোঁ 12 ইঞ্চ আৰু এইখিনিত আমি লৈছোঁ 4 ইঞ্চ মাজ ওপৰফালেও 4 ইঞ্চ জোখ লৈ পেলাই আমি এইখিনিত এটা ঘৰৰ নিচিনাকৈ বনাই লৈ আছোঁ 4 ইঞ্চৰ মাজত আমি 2 ইঞ্চত এটা চিন দি পেলাই এনেকুৱাকৈ ৰাউণ্ড শ্বেপ দি লৈছোঁ এতিয়া আমি এই পাৰ্টটো কাটিং কৰি উলিয়াই ল'ম আৰু এইটো মই 8-9 বছৰীয়া ল'ৰা ছোৱালীৰ জোখৰ বনাই আছোঁ আৰু আপোনালোকে যদি ইয়াতকৈ ডাঙৰ বনাব বিচাৰে তেনেহ'লে আপোনালোকৰ জোখ অনুযায়ী চিলাই কৰিব পাৰে এইখিনি কাটিং কৰি লৈ পেলাই আমাৰ যিখিনি কাপোৰ ধুনীয়াকৈ আছে সেইখিনি আমি ধুনীয়াকৈ খুলি লৈছোঁ খুলি লৈ পেলাই এইখিনি যিটো আমি ৰাউণ্ড শ্বেপ দি পেলাই 4 ইঞ্চি গেপ দি কাটিং কৰি লৈ লৈছিলোঁ তাৰপৰা চিধাকৈ তলত এটা আমি চিন দিম এই তলত যিটো আমি চিন দিম এতিয়া এই চিনটোৰ পৰা ওপৰফালেদি 12 ইঞ্চ এৰি পেলাই আমি এনেকুৱাকৈ এটা বেকাকৈ চিন দি ল'ম আৰু এই কাপোৰখিনি আমি কাটিং কৰি উলিয়াই ল'ম আপোনালোকেও এনেকুৱাকৈ এই কাপোৰখিনি কাটিং কৰি পেলাই উলিয়াই ল'ব এয়া দেখিছে মই কেনেকুৱাকৈ কাটিং কৰিছোঁ এনেকুৱাকৈ কাটি ল'ব আপোনালোকে তাৰপিছত উলিয়াই ল'ব আৰু তাৰপাছত আমি যিখিনি 4 ইঞ্চৰ কাপোৰ কাটিং কৰি পেলাই উলিয়াই লৈছিলোঁ সেইখিনিৰ পৰা আমি এইখিনি 3 ইঞ্চ গেপ দি পেলাই এটা চিন দি লৈছোঁ আৰু বাকী যিমানখিনি চিন দিছোঁ সেইখিনি চব 5 ইঞ্চৰ গেপ দি এটা চিন দি লৈছোঁ তাৰপাছত যিখিনি তলৰ অংশ সেই তলৰ অংশত আমি এই লেচটো এটেচ কৰি দিম তাৰপাছত এনেকুৱাকৈ চিধা অংশ যিখিনি আছে সেইখিনিত আমি মিহি মিহি কুচি দি পেলাই এইটো আমাৰ 4 ইঞ্চিৰ যিটো ৰাউণ্ড শ্বেপ আছে সেই ৰাউণ্ড শ্বেপ অনুযায়ী আমি এইখিনি এনেকুৱা ধুনীয়াকৈ এইটো জোখত মিলাই দিম এয়া দেখিছে আপোনালোকে মই কেনেকুৱাকৈ লৈছোঁ এনেকুৱাকৈ আমি কুচি দি পেলাই মিলাই ল'ম প্ৰথমে মই লেচটো এটেচ কৰি লৈ আছোঁ এনেকুৱাকৈ আপোনালোকে লেচটো এটেচ কৰি ল'ব তাৰপাছত যিটো এটা ছাইডত চিধাকৈ কাটিং কৰা আছিল কাপোৰটো সেই কাপোৰটো আপোনালোকে কুচি দি পেলাই ধুনীয়াকৈ ৰাউণ্ড শ্বেপ দি পেলাই কুচি দি ল'ব এয়া আমি এতিয়া লেচটো লগাই কমপ্লিট কৰি ল'লোঁ দেখিছে আপোনালোকে এনেকুৱাকৈ আপোনালোকেও লেচটো লগাই ল'ব লেচখিনি লগাই লৈ পেলাই এতিয়া আমি আপোনালোকক দেখুৱাইছোঁ এয়া দেখিছে মই তলৰ লেচখিনি লগাই ল'লোঁ আৰু ইয়াত যেনেকুৱা এইটো ৰাউণ্ড শ্বেপত মই চিলাই কৰিব লাগিব কৈছিলোঁ সেইটো অনুযায়ী মই চিলাই কৰি ল'লোঁ এতিয়া আমি ধুনীয়াকৈ এই পাৰ্টটো এইটোৰ লগত মিলিছে নে নাই ধুনীয়াকৈ এইখিনি জেগাটো চাই ল'ম তাৰপাছত আমি ওপৰত যিটো 5 ইঞ্চ আৰু 3 ইঞ্চৰ গেপত এটা জোখ দি গৈছিলোঁ সেই জোখখিনি আমি ধুনীয়াকৈ মিলাই ল'ম এই চিনখিনি দি পেলাই আমি যিটো চিন দিছিলোঁ সেই চিনৰ ওপৰত এনেকুৱাকৈ আমি এই কাপোৰটো ভাঁজ কৰি গৈ থাকিম এয়া দেখিছে এনেকুৱাকৈ আপোনালোকে ভাঁজ কৰি যাব তেতিয়া আমাৰ যিটো ধুতিৰ আগফালৰ শ্বেপ হয় ডিজাইনটো তেতিয়া এইটো কাপোৰতে উঠি আহিব এয়া দেখিছে আপোনালোকে এনেকুৱাকৈ আপোনালোকেও ভাঁজ কৰি ল'ব এয়া দেখিছে এতিয়া আমি এইটো ধুনীয়াকৈ চিলাই কৰি দিম মই যেনেকুৱাকৈ ভাঁজ কৰি দেখুৱাইছিলোঁ সেই অনুযায়ী মই এতিয়া এইটো চিলাই কৰি দিম প্ৰথমে মই যিটো কুচি দি ৰাখিছিলোঁ সেই কুচিৰ পাৰ্টটো মই এনেকুৱাকৈ ছেকেণ্ড ৰাউণ্ডৰ যিটো আছিলে 4 ইঞ্চি গেপ দি পেলাই আমি যিটো কাটিং কৰিছিলোঁ সেইখিনিত আমি এইখিনিটো ধুনীয়াকৈ চিলাই কৰি দি আছোঁ এয়া দেখিছে আপোনালোকে এনেকুৱাকৈ আপোনালোকেও ধুনীয়াকৈ চিলাই কৰি ল'ব এনেকুৱাকৈ দুভাঁজ কৰি আপোনালোকে যিটো মই 12 ইঞ্চ গেপ দি পেলাই 4 ইঞ্চৰ মাজত গেপ দি পেলাই কাটিং কৰি উলিয়াই লৈছিলোঁ সেইখিনি জেগাত আপোনালোকে ধুনীয়াকৈ এটা ছাইডে এইখিনি জইন দি ল'ব জইন দিয়াৰ পাছত আমাৰ দুয়োটা পাৰ্ট ছেম একেধৰণৰ ওলাব এয়া দেখিছে আমাৰ দুয়োটা পাৰ্ট ওলাই গ'ল এতিয়া আমি এটা পাৰ্ট ওলটিয়াই ল'ম ফ্ৰণ্ট পাৰ্টৰ আৰু বেক পাৰ্ট কৰি ল'ম এয়া দেখিছে মই ওলটিয়াই ল'লোঁ তাৰপাছত যিখিনি মাজৰ গেপ আছে সেই গেপখিনি আমি ধুনীয়াকৈ এই দুয়োটা পাৰ্ট একেলগে জইন দি পেলাই আমাৰ পেণ্টৰ লুকটো লৈ ল'ম
এতিয়া মই এই দুইটা পার্ট ধুনিয়াকে ইয়া মিলাই লৈছো। ফ্রন্ট পার্ট আর ব্যাক পার্টর দুইটা ভরির অংশ যেটো আমি বনাই আছো সেইটো আমি ধুনিয়াকৈ এনেকুৱাকে লৈ লৈছো। আর এতিয়া মই এখিনি সেলাই করে দিম, আর আপনাদেরকেও এনেকুৱাকে ধুনিয়াকৈ এটো সেলাই করে লব। এতিয়া এইখিনি মোৰ চিলাই পেলাই প্ৰায় কমপ্লিট হৈ গ'ল। ইয়াত দেখিছে আমাৰ ধুতিটো যিটো পাৰ্ট আছে চিলাইৰ, সেইখিনি প্ৰায় আমাৰ বেছিভাগ অংশ চিলাই হৈ গ'ল। এতিয়া আমি জাষ্ট ইয়াৰ বেল্টটো লগাম, আৰু ওপৰৰ যিখিনি কুচিৰ পাৰ্ট হয় সেই কুচিৰ পাৰ্টখিনি আমি এটেচ কৰি দিম। এয়া দেখিছে এইখিনি আমাৰ এতিয়া এনেকুৱাকৈ লুক আহিছে, এয়া কাপোৰটো দেখিছে আপোনালোকে। এতিয়া আমি এইটো পাৰ্ট যিটো ওলমি থকা নিচিনা হৈ আছে সেই কাপোৰটো আমি ধুনীয়াকৈ এইখিনিৰ মাজত ফিটিং কৰি চিলাই কৰি দিম। এইখিনি ফিটিং কৰি চিলাই পেলাই আমি ওপৰৰ বেল্টটো লগাই দিম, আমাৰ ধুতিটো কমপ্লিট হৈ গ'ল। এয়া দেখিছে মই কেনেকুৱাকৈ লৈছোঁ, লৈ পেলাই বেল্টটো ফিটিং কৰি আছোঁ। এইখিনি চিলাই কৰি মই এইখিনি এতিয়া চিলাই কৰি যিটো আমাৰ ধুতিৰ ওপৰৰ কুচিৰ অংশ এইখিনি চিলাই কৰি কমপ্লিট কৰি ল'লোঁ, আৰু তাৰপাছত মই বেল্টটো লগাই দিলোঁ। আপোনালোকে সাধাৰণ এটা পেণ্ট চিলালে কেনেকুৱাকৈ বেল্ট ওপৰত বা ইলাষ্টিক যেনেকুৱাকৈ লগায় তেনেকুৱাকৈ পেণ্টটো লগাই ল'ব, আৰু মই তেনেকুৱাকৈ লগাই লৈছোঁ। ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় তাৰ বাবে ওপৰৰ মই ইলাষ্টিক বা বেল্টৰ অংশটো নেদেখুৱালোঁ। যদিহে আপোনালোকে নাজানে বেল্টটো কেনেকুৱা লগোৱা হয় বা ইলাষ্টিক কেনেকুৱা লগোৱা হয়, যদি নাজানে মোক কমেণ্ট কৰি জনাব, মই নেক্সট ভিডিঅ'ত সেই ভিডিঅ'টো দিবলৈ চেষ্টা কৰিম। আৰু সত্ৰীয়া ড্ৰেছৰ এইটো পেণ্টৰ যিটো ধুতিৰ পাৰ্ট হয় সেইটো ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আৰু বাকী যিবোৰ পাৰ্ট হয় সৰু সৰু পাৰ্টবোৰ সেই পাৰ্টবোৰ মই ছেকেণ্ড পাৰ্টত দি দিম, আপোনালোকে সেই ভিডিঅ'টো চাবলৈ নাপাহৰিব। থেংক ইউ।